মই ডি আই চি যিসকল দায়িত্বশীল বিষয়া আছে বিষয়া কৰ্মচাৰী ইয়াত কাৰ্যনিৰ্বাহ কৰিব তেখেতসকল আছে মই তেখেতসকলক এই কথাখিনি আজিৰ দিনটোত বিশেষভাৱে আহ্বান জনাইছোঁ আৰু আপোনালোকে জানে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক এটি সুবৰ্ণ সুযোগ দিছে এই সুযোগ উত্তৰ পূৰ্বাঞ্চলৰ বেলেগ ৰাজ্যসমূহে পোৱা নাই আমি পাইছোঁ প্ৰাকৃতিক গেছ আৰু খাৰুৱা তেল আৰু পাইপলাইন এই তিনিটা খণ্ডত প্ৰায় চল্লিছ হাজাৰ কোটি টকা ব্যয় কৰাৰ লক্ষ্যৰে বিভিন্ন ধৰণৰ আঁচনি কাম ইতিমধ্যে শুভাৰম্ভ হৈছে নুমলীগড় শোধানাগাৰ উৎপাদন শক্তি পূৰ্বতে তিনি মিলিয়ন টন আছিল এতিয়া তিনি মিলিয়ন টনৰ পৰিৱৰ্তে ন মিলিয়ন টনলৈকে বৃদ্ধি পাব বৃদ্ধি পোৱাৰ লগে লগে স্বাভাৱিকতে এখন শক্তিশালী বজাৰ সৃষ্টি কৰাৰ দক্ষতা নুমলীগড় শোধানগেৰে আয়ত্ব কৰিবলৈ সক্ষম হ'ব এখন ডাঙৰ বজাৰ উত্তৰ পূৰ্বাঞ্চলত যিমান সংখ্যক আমি মানুহ থাকোঁ চাৰে চাৰি কোটি চাৰে চাৰি কোটি মানুহৰ কাৰণে তেখেতসকলৰ উৎপাদন যিখিনি ক্ষমতা বা উৎপাদন শক্তিৰ যোগেদি বিভিন্ন সামগ্ৰী যিবিলাক উৎপাদন কৰা হ'ব এইবিলাকে কেৱল চাৰে চাৰি কোটি মানুহে বসবাস কৰা বজাৰখনে ইয়াৰ কাৰণে পৰ্যাপ্ত নহ'ব ইয়াৰ বাবে চুবুৰীয়া ৰাষ্ট্ৰত বজাৰ সৃষ্টি কৰাৰ নিমিত্তে তেখেতসকলে ইতিমধ্যে বৈদেশিক নীতিৰ যোগেদি এই গোটেই বিষয়টোত আগবঢ়া নিমিত্তে প্ৰয়াস কৰিছে চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ ভূটান নেপাল ম্যানমাৰ এই ৰাষ্ট্ৰসমূহত নুমলীগড় ৰেফাইনেৰী উৎপাদিত বিভিন্ন ধৰণৰ সামগ্ৰীবিলাক তাত বিক্ৰী হ'ব গতিকে এই গোটেই প্ৰক্ৰিয়াটোত কিছুমান পাইপলাইন ডেভেলপ হ'ব কিছুমান ট্ৰাঞ্চপৰ্টেশ্যন ডেভেলপ হ'ব এনেধৰণে বহু সুযোগ সন্ধান আমাৰ যুৱ শক্তিয়ে আৱিষ্কাৰ কৰিবলৈ সক্ষম হ'ব গতিকে সেই ব্যৱসায় বাণিজ্যবিলাকত আমাৰ যুৱ শক্তি যদি প্ৰৱেশ কৰিব লগা হয় সেই যুৱ শক্তি দক্ষতা থাকিবই লাগিব ডেট উইড বিড দ্য ফাৰ্ষ্ট কণ্ডিশ্যন উইডাউট স্কিল উইডাউট এবিলিটি দিছ পাৰ্টিকুলাৰ প্ৰফেশ্যন কেনট বি অকুপাইড বাই অৱাৰ লোকেল লেটছ লোকেল ইউথ গতিকে সেইবাবে এতিয়া আমি উঠি অহা প্ৰজন্মক বিভিন্ন বিষয়ত দক্ষতা বিকাশ ঘটাব লাগিব তেখেতসকলক স্কিল দিব লাগিব কাৰণ আপোনালোকে জানে যে এটা শোধানাগাৰ যেতিয়া প্ৰতিষ্ঠা হয় তাত কেৱল কেৰাচিন তেল পেট্ৰল বা ডিজেলেই তাত উৎপাদন হয় এনে নহয় ইয়াৰ যিখিনি বাই প্ৰডাক্ট ইয়াৰ জৰিয়তে চাৰিশবিধ বেলেগ বেলেগ ধৰণৰ উদ্যোগ প্ৰতিষ্ঠা হয় সেইটো ৰিফাইনী এক্সপাৰ্টবিলাকে তেনেধৰণে ব্যক্ত কৰে গতিকে বেলেগ বেলেগ যিহেতু তাত সামগ্ৰী উৎপাদন কৰাৰ শক্তি থাকিবই সি তাৰ বাই প্ৰডাক্টৰ পৰা গতিকে সেইবিলাক উদ্যোগত আমাৰ যুৱশক্তি কেনেকৈ প্ৰৱেশ কৰিব প্ৰৱেশ পথটো দেখুৱাই দিব লাগিব আৰু তাত প্ৰৱেশ কৰাৰ পথটো আৰু নিজক প্ৰৱেশ কৰাৰ বাবে যিখিনি যোগ্যতা এই দুটা কথা আয়ত্ব কৰাৰ দিশত এই কাৰ্যালয়টোৱে তেখেতসকলক বিশেষভাৱে উচিত পথৰ সন্ধান দিব লাগিব দিহা পৰামৰ্শ দিব লাগিব গতিকে এতিয়া মই ভাবোঁ যে এটা এটা ৰিফাইনেৰী যদি ন মিলিয়ন টনলৈকে যাতে উৎপাদন শক্তি বৃদ্ধি হয় লক্ষ লক্ষ লাখ দুই লাখ নহয় বিছ লাখতকৈ অধিক আমাৰ লোকে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে উপাৰ্জনৰ পথ পাবলৈ সক্ষম হ'ব গতিকে সেইবাবে এতিয়া প্ৰতিটো কাৰ্যালয় উদ্যোগ আৰু বাণিজ্য অসমৰ তেত্ৰিছখন জিলাত য'ত য'ত এনেধৰণে কেন্দ্ৰসমূহ আছে এই কেন্দ্ৰসমূহে কিন্তু এতিয়া উঠি অহা প্ৰজন্মক তেখেতসকলক এই দিশত মটিভেট কৰিব লাগিব কেৱল চৰকাৰৰ চাকৰি সন্ধানত থাকিলেই নহ'ব যোগ্যতাসম্পন্ন যুৱক যুৱতীয়ে তেখেতসকলক এই দিশবিলাক দেখুৱাই দিব লাগিব আৰু এই কাৰ্যালয়টোৱে বেংকৰ লগত এটা প্ৰফেচনেল ৰিলেশ্যনশ্বিপ ডেভেলপ কৰাৰ ক্ষেত্ৰত এণ্টাৰপ্ৰিনাৰ্ছবিলাকক সহায় কৰিব লাগিব দিছ ইজ য়ৰ ডিউটি টু ডেভেলপ দ্য কেমেষ্ট্ৰি বিটুইন দ্য এণ্টাৰপ্ৰিনাৰ্ছ এণ্ড বেংক এণ্ড ডেট টুড বি এ প্ৰফেচনেল ৰিলেশ্যনশ্বিপ বেটাৰ ৱৰ্কিং ৰিলেশ্যনশ্বিপ ডি আই চি বেংক এণ্টাৰপ্ৰিনাৰছ দিছ থ্ৰী ইম্পৰ্টেণ্ট কম্পনেণ্ট ইফ দে ডেভলপ এ টিম স্পিৰিট এণ্ড ৱৰ্ক টুগেডাৰ উইথ এ প্ৰফেচনেল আউটলুক টুমাৰো দিছ কেন বি ভেৰি ভায়েবল কম্বাইনেশ্যন ফৰ দ্য ইকনমিক গ্ৰথ অফ দি ষ্টেট অফ আছাম গতিকে সেইবাবে মই বিশ্বাস ৰাখিছোঁ যে এই ডি আই চি কাৰ্যালয়টোৱে সেইখিনি কাম কৰিব এতিয়া অসম দৃঢ়তাৰে আগবাঢ়িব বিচাৰিছে আৰু এতিয়া অসমত ভাবিব নোৱাৰাকৈ বিনিয়োগ হৈছে বহুদিন বিনিয়োগ পাৰ্টিকুলাৰ্লি ইনভেষ্টমেণ্ট অসমত উদ্যোগপতিসকলে কৰাৰ ইচ্ছা প্ৰকাশ নাছিল ল এন অৰ্ডাৰ চিটুৱেশ্যন বেয়া আছিল হত্যা হিংসা অপহৰণ নানা ধৰণৰ এনেধৰণৰ অশান্তি পৰিৱেশ থকাৰ কাৰণে ভাৰতবৰ্ষৰ আগশাৰী যিবিলাক উদ্যোগপতি ইনভেষ্টৰ তেখেতসকলে ইয়াত ইনভেষ্ট কৰাৰ কথা ভবা নাছিল কিন্তু এতিয়া শান্তিৰ পৰিৱেশ ঘূৰি অহাৰ পাছত এতিয়া মই দেখিছোঁ ডাঙৰ ডাঙৰ উদ্যোগপতি গ্ল'বেল ৰেংকিং থকা লিডিং কোম্পেনীবিলাকে অসমত ইনভেষ্ট কৰিছে গতিকে আপোনালোকে এদাহৰণৰ চাং ফাৰ্মা এই গ্ল'বেলী ৰেপুটেড ফাৰ্মাচুটিকেল কোম্পেনী দিলীপ চাংভীৰ সেই কোম্পেনীটো এতিয়া অসমত চাৰে সাতশ কোটি টকা উদ্যোগ প্ৰতিষ্ঠা কৰি উৎপাদিত সামগ্ৰী ইতিমধ্যে আমেৰিকাৰ বজাৰত বিক্ৰী হৈছে পলাশবাৰী যিটো উদ্যোগ তেখেতসকলে প্ৰতিষ্ঠা কৰিলে মই তালৈকে গৈ পেলাই নিজেই গোটেই তেখেতসকলৰ কেনেধৰণে তাত ঔষধ উৎপাদন হয় মেনুফেকচাৰ হয় এই গোটেই কথাবিলাক চাই আহিছোঁ তেনে তাত কেনেধৰণৰ যোগ্যতাসম্পন্ন ব্যক্তিক তেখেতসকলে নিযুক্তি দিছে আৰু তাৰ উৎপাদিত ঔষধবিলাক গুৱাহাটী পলাশবাৰীত উৎপাদিত ঔষধবিলাক এতিয়া এমেৰিকাৰ বজাৰত বিক্ৰী হয় কিমান ডাঙৰ এটা জাম্প আমাৰ অসমৰ ইকনমিটো এতিয়া এমেৰিকাৰ মানচিত্ৰ চুবলৈ সক্ষম হৈছে গতিকে সেইবাবে তেনেধৰণে গ্ল'বেল ভিছনটো য়াং জেনেৰেশ্যনৰ মাজত ডেভেলপ কৰিব লাগিব আৰু গোটেই কামখিনি এই কাৰ্যালয়তো আছে গতিকে সেইকাৰণে এই কাৰ্যালয়ত কাৰ্যনিৰ্বাহ কৰা প্ৰতিকী বিষয়া কৰ্মচাৰী নিজেও দক্ষতাসম্পন্ন ব্যক্তি হ'ব লাগিব ইজ অফ ডুইং বিজনেছ ইয়াত মই দেখিছোঁ ৱালখনত লিখা আছে সেইটো যদি আপোনালোকে স্প্ৰীডটো মেইনটেইন কৰে তেতিয়াহ'লে এই কাৰ্যালয়টোৱে অসমক বহুত ডাঙৰ সেৱা আগবঢ়াবলৈ সক্ষম হ'ব আৰু বহু হাজাৰ হাজাৰ উঠি অহা নৱপ্ৰজন্মক তেখেতসকলে মৰ্যাদা সহকাৰে স্বাভিমান ৰক্ষা কৰি উপাৰ্জনৰ ক্ষেত্ৰত উৎসাহিত কৰিব পাৰিব কিন্তু ইয়াতে দুৰ্ভাগ্যজনক কথা এইটোৱেই এই জিলাৰ উদ্যোগ আৰু বাণিজ্য এই চাইনবোৰ্ডখন আপোনালোকে দেখিছেনে নাই বাৰু হেভ ইউ নটিছ ইট চাওকচোন কি অৱস্থাত আছে মই ইয়াৰ পৰা সেইটোৱে চাই আছিলোঁ লুকেট দ্য কণ্ডিশ্যন কোন আছে ইয়াত ডি আই চি মেনেজাৰ আপোনালোকে কাৰো চকুত নপৰিলনে এই দৃশ্যটো কিয় কোন আছে দেউৰী কোন আছে এই দৃশ্যটো চকুত নপৰিল বটো নাই এছ এটা নাই এই যদি ৰূপৰেখা হয় তে বাহিৰৰ যিকোনো আজি য়াং এণ্টাৰপ্ৰিনাৰ্ছ আহি পেলাই এই দৃশ্যটো দেখিলেতো এই বিল্ডিং বিল্ডিংটোৰ সৌন্দৰ্যটো বিলুপ্তি পাব এইবিলাক হ'ব নালাগে নহয় এইটো এতিয়াই আজিয়ে আঁতৰাই যাব এইটো গম পাইছেনে খুব ধুনীয়াকৈ ইয়াত মডাৰ্ণ এখন চাইনবোৰ্ড দিব ছাইনবোৰ্ডখনে বোলো ছাইনৰ চাইনবোৰ্ডখনে মানুহৰ মনত এটা ইতিবাচক দৃষ্টিভংগী জন্ম দিব পাৰে পজিটিভ ভাইব্ৰেশ্যন দিব পাৰে আজিকালি বহুত আৰ্টিষ্টে বেলেগ বেলেগ ডিজাইন কৰে গতিকে এই ঘৰটো ইমান কোটি টকা দি পেলাই বনোৱা হ'ল ইয়াত যদি ছাইনবোৰ্ডখন আপোনালোকে এটা মডাৰ্ণ আউটলুক ডেভলপ কৰিব নোৱাৰে তেতিয়াহ'লেতো মানুহে হাঁহিব গতিকে এইটো কথা মনত ৰাখিব গতিকে মই আশা ৰাখিছোঁ যে ভৱিষ্যতৰ দিনত আপোনালোকৰ প্ৰতিটো কাম নিখুঁত হ'ব লাগে হয়নে এইবিলাক য়াং জেনেৰেশ্যনে ফ'ল' কৰে কথাৰে নহয় বন্ধু কামেৰে পৰিচয় কথা কৈ থাকিলে নহ'ব কামেৰে মানুহৰ মনত এটা শক্তিশালী ইতিবাচক প্ৰভাৱ সৃষ্টি কৰিব লাগিব তেতিয়াহে আমাৰ জাৰ্ণিটো সফল হ'ব গতিকে আজি এইখন সভাত মোৰ সতীৰ্থ বিধায়ক সাংসদ সকলোকে মই ধন্যবাদ জনাই সমবেত শুভাকাংক্ষী আৰ থকা বিষয়া কৰ্মচাৰীসকলোকে ধন্যবাদ জনাই মই মোৰ বক্তব্য আহ্বৰণী নমস্কাৰ